নমস্কাৰ বন্ধুসকল আমাৰ সকলোৰে মনলৈ সাধাৰণতে এটাই প্ৰশ্ন আহি আছে যে আমাৰ শ্ৰীকৃষ্ণৰ জন্মাষ্টমী ষোল্ল আগষ্টত আছিল নে চৈধ্য ছেপ্টেম্বৰত সেই কথাটোৱে আজি জানিবলৈ চেষ্টা কৰিম আৰু লগতে মই অলপ ক'বলৈ চেষ্টা কৰিম আপোনালোকক অৱগত কৰাম হেল্ল' বন্ধুসকল কি খবৰ আশা কৰোঁ সকলোৰে ভাল আৰু মোৰো ভাল মোৰ অন্য এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ হয় বন্ধুসকল মই এতিয়া যাবলৈ ওলাইছোঁ নামঘৰলৈ ধুতি চুৰিয়া পাঞ্জাৱী পিন্ধি লগতে গামোচাও লৈ লৈছোঁ এতিয়া মই যাবলৈ ওলাইছোঁ আমাৰ গাঁৱৰে নামঘৰভাগলৈ কিয়নো আজি শ্ৰীকৃষ্ণৰ জন্মাষ্টমী সেয়েহে যাওঁ আহক আমাৰ নামঘৰতনো কেনেদৰে নাম কীৰ্তন কৰা হয় ভগৱানৰ গুণানুকীৰ্তন কেনেদৰে কৰা হয় তাকে আপোনালোকে দেখিবলৈ পাব হেল্ল' বন্ধুসকল মই আগতেই কৈছোঁ যে এই ভিডিঅ'টো অলপমান দীঘলীয়া হ'ব গতিকে আপোনালোকে স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক হয় বন্ধুসকল মই ফাইনেলি নামঘৰ আহি পালোহি আৰু পোনে পোনেই এভাগী সেৱা জনাই ভিতৰলৈ সোমাই গ'লোঁ আৰু ভিতৰত আপোনালোকে দেখিবলৈ পাইছে অলৰেডি প্ৰসঙীয়া নাম আৰম্ভ হৈ গৈছে আৰু সকলোবোৰ ভকত বৈষ্ণৱ নাম কীৰ্তনত ব্যস্ত হয় বন্ধুসকল এয়াই হৈছে তিনি নম্বৰ কাশী শংকৰপুৰৰ নামঘৰৰ এক মনোমোহা দৃশ্য যি আজি শ্ৰীকৃষ্ণৰ জন্মাষ্টমী উপলক্ষে উদযাপন কৰা হৈছে হয় বন্ধুসকল আমাৰ ইতিমধ্যে প্ৰসঙীয়া নাম শেষ হ'ল আৰু গোপিনীসকল সাজু হৈছে এতিয়া দিহানাম গাবৰ কাৰণে আপোনালোকে দেখিবলৈ পাইছে সকলোবোৰ গোপিনী সাজু দিহানামৰ কাৰণে ৰ'ব ৰ'ব বন্ধুসকল ইয়াৰ পিছতো আমাৰ আমন্ত্ৰণ কৰি অনা কেইগৰাকীমানে দিহানাম গাব গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক হয় বন্ধুসকল মই আপোনালোকক কৈছিলোৱেই যে দিহানাম গাবৰ কাৰণে আমন্ত্ৰণ কৰি অনা হৈছিলে আৰু সকলোৱে চাগে চিনি পাইছেই এইজন হৈছে মৃদুল দা আমাৰ কাকিৰ সন্তান আৰু হোজাই জিলাৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ এখন চিনাকি মুখ আমাৰ মৃদুলদা সঁচাই তেওঁৰ কণ্ঠত দিহানাম শুনিবলৈ ইমানেই ভাল লাগে বন্ধুসকল আপোনালোকেও শুনকচোন সঁচাই মন আপ্লুত হৈ যাব আজি শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ দিনা তেওঁ দিহানাম পৰিৱেশন কৰিছে সঁচাই ভাল লাগিব আপোনালোকৰ কৃষ্ণই বাই মোহন বনু ৰাসৰি অ ৰাতি ৰাতি নাই তো বলি এয়া মাথো ধেমালি রাতি রাতি নাই তো পনি বৃন্দাবন ও রাধা ও রাধা ও রাধা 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 মুরহিয়া রাধা আমি গোকুলার গোপিলি হয় বন্ধুসকল উত্তৰ ভাৰতত শ্ৰীকৃষ্ণৰ জন্মাষ্টমী পালন কৰা হয় চন্দ্ৰমাহ অনুসৰি আৰু আমাৰ অসমত পালন কৰা হয় সূৰ্যমাহ অনুসৰি আৰু তাৰে তিথি পৰ্ব সকলোবোৰ পালন কৰা হয় চন্দ্ৰমাহ অনুসৰি উত্তৰ ভাৰতত বা মথুৰাত আৰু আমাৰ অসমত সূৰ্যমাহ অনুসৰি পালন কৰা হয় সূৰ্যমাহ অনুসৰি আমাৰ চৈধ্য ছেপ্টেম্বৰ অৰ্থাৎ আঠাইছ ভাদ তাৰিখে আমাৰ শ্ৰীকৃষ্ণৰ জন্মাষ্টমী সেয়েহে এইটো শাস্ত্ৰসন্মত বুলি কোৱা হয় হয় বন্ধুসকল আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে যদি ভাল পাইছে আপোনালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ বাই